অন্তহীন শুভ্ৰ আচ্ছাদন কাজিৰঙাৰ এয়া কি সন্মুখন মন প্ৰাণ হৰিণীয়া নৈসৰ্গিকতা কি যে বিতুপন যেন এখন শুকুলা চাদৰৰহে আৱৰণ বসন্তৰ পাছত ঋতুৰ জোখেৰে এয়া ক্ৰমাৎ গ্ৰীষ্মৰ আগমন লাহে লাহে গাত নতুন ৰং সানি লৈছে প্ৰকৃতিয়ে লাহে লাহে নতুন ৰূপৰ দিশে হৈছে ধাৱমান যেন শুভ্ৰ বৰফৰ এখন চাদৰ গায়ে মূৰে উৰি লৈ শুই আছে এক ৰূপসী আৱেশ এই সৌন্দৰ্যৰ নাম কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান নয়নাভিৰাম প্ৰাকৃতিক সুষমাৰে সৰগী সৌন্দৰ্যৰ আকৰ যেন হৈ উঠিছে এতিয়া ৰাষ্ট্ৰীয় উদ্যানখন যেনিয়েই চকু যায় তেনিয়েই মাথো বিস্তৃত মনোমোহা শোভা শুভ্ৰ ফুলৰ বিশাল দলিচা যেন কোনো চিত্ৰকৰ প্ৰেমিকে সৌন্দৰ্যৰ তুলিকা হাতত লৈ প্ৰিয়তমাৰ শৰীৰত আল ফুলে মৰমেৰে আঁকিছে শাশ্বত প্ৰেমৰ এখন হিম শুভ্ৰ ছবি য'ত আশ্ৰয় লৈ জীৱনৰ মধুৰতাৰ সোপান ৰচিছে প্ৰকৃতিয়ে চঞ্চল হৰিণকেইটায়ো যেন ইয়াতেই বিচাৰি পাইছে সুখৰ নিলয় আপোন মনে বিচৰণ কৰি এই বগা আচ্ছাদনৰ মাজত লুকা-ভাকু খেলি হৈছে মগন কণ্ট্ৰল বাৰ্ণিঙৰ পাছত এইদৰেই উলুবনৰ ফুলৰ শুভ্ৰ আচ্ছাদনে ঢাকি ৰাখিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চল এই নান্দনিক শোভাত সোণত সুৱগা যেন হৈ বিচৰণ এশিঙীয়াৰো গুৰুগম্ভীৰ চাল চলনেৰে এশিঙীয়াই প্ৰকৃতিৰ এই নৈসৰ্গিক শোভাৰ মাজত ৰৈ যেন কৈ আছে সৃষ্টিৰ অনন্য ৰহস্যৰী কথা পাৰাপাৰহীন ভাৱনাৰ জন্ম দিব পৰাকৈ নিতুল এক কবিতা যেন হৈ উঠিছে এই উলুৱনি দৰা নিৰ্ভয়ে নিসংকোচে আপোন পাহৰা হৈ বন্যপ্ৰাণীসমূহে য'ত ধৰা দিছে আকৰ্ষণৰ আকৰ্ষণ বাৰিষাৰ প্ৰাক্ষণত এইদৰেই এতিয়া প্ৰকৃতিৰ সাজোন কাচোন আৰু বন্যপ্ৰাণীৰ আকৰ্ষণীয় বিচৰণৰ দৃশ্যৰে মনোমোহা হৈ উঠিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলত এটা বৃহৎ এৰিয়াত এটা এলেকাত আপোনাৰ এই বনটো ঘাঁহটো পোৱা যায় আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই উলু ময়ৰা সেইবিধ মানে বৰ ৰেয়াৰ চৰাই পাবলৈ অকণমান অসুবিধা আমাৰ বেংগল ফ্লৰিকান বুলি যিটো কয় আৰু এইটো হ'ল আপোনাৰ ইম্পাৰেটা চিলিণ্ড্ৰিকা বুলি কয় আমাৰ যিটো ঘাঁহ সেই ঘাঁহটো এইটো সময়ত মানে ফুলিবলৈ আৰম্ভ কৰে আৰু সেই উলু হেৰিতে আপোনাৰ ফুলাৰ লগে লগে আপোনাৰ উলু মৰীয়াবিলাকৰ কি হয় তেওঁলোকৰ মানে আপোনাৰ এতিয়া ব্ৰিডিং ছিজন আৰু এই বাৰিষাৰ আগে আগে এই দৃশ্যটো মানে পৰ্যটকে উপভোগ কৰিব পেলাই এইটো এটা বৰ সাংঘাতিক ধৰণৰ এটা হেৰি কাজিৰঙাৰ পৰা অনুজ বেলুৱাৰৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত